All the birds are singing in the trees. So hurry up, you lazy boy. Wake up, it's a lovely day. Oh, please get up and let's play. Next point of down. Itu rhythm to come palai jai jano. Kintu itu next point down. Itu bahut pahari golo ikan itu bahut rhythm to itu. Hah? Ase do. Itu ase itu. Apa deh? Long hair, tiny tents. Na na na. Another, any points which you like to shadow? That's for one. Shadow. I have a little shadow that goes in and out with me. Oh, please. Sorry. Thank you. শুনি যাক কৌতুকটো এখানে কৌতুক কব তো কৌতুকটো শুনি যাক বাৰু সকল ভাতটো খাই আহক বাৰু আমি যিসকলে আছো আপোনালোকক মনোৰঞ্জন দিম বুলি দিব পাৰিম বুলি ভাবি এটা কৌতুক ক'বলৈ কৈছো মই এই কৌতুকটো মানে কোন সময়ত জানেনে আমাৰ সৰ্বশিক্ষা মিছনে যেতিয়া বিদ্যালয়ত কিতাপ দিয়া নাছিল তাৰ আগৰ কথা দেই তেতিয়া কিতাপ দিয়া নাছিল মানে স্কুলত এলপি স্কুলত মানে শিক্ষক এগৰাকীয়ে বিদ্যালয়লৈ যায় ছাত্ৰ ছাত্ৰীসকলক পঢ়ায় আৰু ছাত্ৰ ছাত্ৰীসকলক ঘৰৰ পৰা দেউতাকে মাকে কিনি দিয়া কেতিয়াবা বেলেগৰ পৰা আনি দিয়া তেনেকুৱা কিতাপেদিহে পঢ়ে যেতিয়া চৰকাৰে ঘোষণা কৰিলে যে বিনামূলীয়া কিতাপ দিয়া হ'ব তেতিয়া শিক্ষকজনে পিছদিনা কিতাপ আনিব যাব ল'ৰা ছোৱালীবিলাকক ক'লে যে ঐ ল'ৰাহঁত কালি মই স্কুললৈ নাহো দেই কালি মই অফিচলৈ যাম চৰকাৰে বোলে তহঁতক বিনামূলীয়া কিতাপ দিব নতুন কিতাপ দিব ভালকে পঢ়িব লাগিব গতিকে মই অফিচলৈ যাম কালি মই স্কুলত নাহো তহঁতে নাহিবি পৰহি দিনা আহিবি পিছদিনা স্কুল বন্ধ থাকিল তেওঁ কিতাপ লৈ আনিলে কিতাপ লৈ আনি ঘৰত ৰাখিলে তাৰ পিছদিনা তেওঁ চাইকেলত মানে নিজৰ কিতাপখিনি মানে বস্তাত ভৰাই এনেকৈ ঠেলি আহি আছে বিদ্যালয়লৈ এই ল'ৰা ছোৱালীবিলাকে মানে বিদ্যালয়ত সেইদিনা অলপ সোনকালে গৈছে মানে কিতাপ দিব যে অলপ সোনকালে গৈছে গৈ মানে বিদ্যালয়ৰ ভিতৰত নাই সববিলাকে ৰাস্তাত ওলাই এনেকৈ চাই আছে আহিছে নেকি আৰু আহিছে নেকি এটা গৈ মানে ঘূৰি আহি নাপায় আৰু আহিছে নেকি এনেকৈ ৰৈ থাকিল শিক্ষকজনে বহু কষ্ট কৰি মানে এনেকৈ চাইকেল ঠেলি আহি আছে মাজত কিতাপখিনি থোৱা বস্তাত ভৰাই এই আহি থাকোঁতে মানে দূৰৰ পৰাই চাই আছে তো দেখিলে ছাৰ আহিছে কিতাপ আনিছে বুলি কৈছে সব ল'ৰা ছোৱালী ওলাই আহিল বাটত পিছত ছাৰেতো দূৰৰ পৰা মানে ঠেলি আহি আছে ডাঙৰ ল'ৰা আগবাঢ়ি আহিলেও ভাল আছিল চাইকেলখন ৰাখি এনেকে মানে হাত বাউলি দি মাতিছে পাৰ যদি এনেকুৱা হ'ল কিন্তু চিঞৰিলে নুশুনে মানে তেতিয়া ল'ৰা ছোৱালী বিলাকে একদম দৌৰিছে মানে তালৈকে দৌৰোতে সিহঁতে কৈ আছে আমাৰ কিতাপ আনছি এনেকে আমাৰ গাঁৱলীয়া ভাষা যিটো নলবৰীয়া গাঁৱলীয়া ভাষা যিটো আমাৰ কিতাপ আনছি দে সবে কবি আমাৰ কিতাপ আছে ক'বচোন সবে না ক'ব না আমাৰ কিতাপ আছে আমার কিতাব আছে কি মানে ইহঁতে কতেই পঢ়া নাই আমার কিতাব আছে চাই আছে এই যিজনে লিড কৰি যাই আছিল আমাৰ কিতাপ আছে সি কৈ আছে খুব গমে পোৱা মানে বিয়াত আমাৰ অসমীয়া সম্প্ৰদায়ৰ বিয়াত গ'লে যে খুব বিবা এনেকে কয় যে এইটো আহি গৈছে মানে তাৰ মুখত এইটো ঠিক নহয় মানে তাৰ ইন'চেণ্ট মানে অৱস্থা অৱচেতন মনত মানে সেইটো সি শুনি কেতিয়াবা মগজত মানে খাই ধৰি আছিল সেই বস্তুটোৱে মানে আমার কিতাব আনছি বাকি বিলাকে কয় আমার কিতাব আনছি বাকি বিলাকে কয় কিতাব আনছি ই বাকি মানে মানে কুৰুলি দিয়া হাল্লা কৰা মানুহ যিহেতু আছে